नमस्कार दर्शक सकल आको एबार मोर चेनेल लो स्वागतम जनाइछो आरो आजि मय आपनालोक ल लै आइछो खेसारी माह बा कला माहरे बनुवा पकोरा रेसिपी एटा या साउक आपनालोके मय खेसारी माखनि ভালকে ধুই या दुई तीन बार ধুই লৈছো আৰু এতিয়া এখনি ইয়া বাটি এটা পানী দি কোমল হ'ব কাৰণে ৰাখি থৈছো আৰু ইয়া হৈছে মানিমুনি আপোনালোকে সকলোৱে চিনি পায় ইয়া মই মোৰ বেলকনিৰ টাবত লগাইছিলোঁ মানিমুনি জোপা খুব ধুনিয়াকে লহপহকে বাঢ়িছে চাও আৰু একেবাৰে কোমল কোমল হৈ আছে আৰু ইয়া মই মানিমুনিৰ আগৰ এনেকৈ চিঙিছোঁ শিপা চিঙানা আখিনিয়ে চিঙিছোঁ চাও কিমান ধুনীয়াকৈ হৈছে দেখিছেনে বাৰু আৰু ৰ'দো পাই বৰষুণো পাই খুব ধুনীয়াকৈ বাঢ়িছে যিহেতু বজাৰৰ পৰা কিনি অনাবিলাকৰ শিপাবিলাক বহুত থাকে আৰু ইয়া চাওকচোন আপোনালোকে দেখোঁতে গম পাইছে একেবাৰে কোমল কোমল আগ মই এনেকৈয়ে চিঙি লৈছোঁ আৰু এই খেচাৰি মাহৰ লগতে মই এই মানিমুনি দি পকৰা ভাজিম আপোনালোকে বাৰু মানিমুনি আৰু খেচাৰি মাহ দি পকৰা বনাই কেতিয়াবা খাইছেনে ইয়া চাওক মোৰ চিঙা হৈ গ'ল আৰু যদি নাই খোৱা জনাব আৰু ইয়া চাওক অলৰেডি মোৰ মাহখিনি কোমল হৈ গৈছে আৰু সেইখিনি আকৌ মই দুইবাৰমান ধুই ল'লোঁ আৰু লৈ এয়া চাওক এয়া বাতিটোতে ৰাখিছোঁ আৰু ইফালে মই মানিমুনিখিনিও খুব ভালকৈ ধুইছোঁ যিহেতু পোক পৰুৱা থাকিব পাৰে গতিকে মানিমুনিখিনি ভালকৈ ধুলোঁ আৰু এয়া চাওক মই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ অলপমান বেছি সৰু কৰা নাই অলপমান এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ যদিও কোমল আৰু এয়া লৈছোঁ কেঁচা জলকীয়া আৰু আদা লৈছোঁ এয়া এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ আৰু এতিয়া এই গোটেইখিনি মই একেলগে মিক্সিৰ জাৰত লৈ গ্ৰাইণ্ড কৰি ল'ম এয়া প্ৰথমে মই খেচাৰি মাহ বা কলা মাহখিনি দিছোঁ কোনে কি বুলি কয় জনাবচোন খেচাৰি মাহ বুলি কোনে কয় বা কলা মাহ বুলি কোনে কয় জনাবচোন আৰু গোটেইখিনি মই এয়া দেখিলে আপোনালোকে মিক্সিত দিলোঁ সোৱাদ অনুসৰি নিমখ দিলোঁ আৰু দি এতিয়া মই এইখিনি পেষ্ট বনাই ল'ম আৰু এয়া চাওক মোৰ পেষ্ট বনাই ল'লোঁ খুব ধুনীয়াকৈ গুড়া হৈ গৈছে যিহেতু মাহখিনিও কোমল আৰু মানিমুনিখিনিও একেবাৰে কোমল আৰু ইয়াত চাওক ইমান ধুনীয়াকৈ পেষ্ট হৈ গৈছে আৰু ইয়াত মই কোনো ধৰণৰ পানী ব্যৱহাৰ নকৰোঁ এনেকৈয়ে হৈ যাব আৰু এতিয়া মই এইখিনি আন এটা বাউলত ওলাই লওঁ এয়া এটা বাউল লৈছোঁ আৰু তাতে এই কলা মাহ আৰু মানিমুনিৰ পেষ্টখিনি ওলাই লৈছোঁ এয়া গোটেইখিনি মই বলটোত ওলাই ল'লোঁ আৰু এতিয়া মই ইয়াত এড কৰিম চুজি এয়া চুজি দিছোঁ দুই তিনি চামুচমান হ'ব আপোনালোকে চুজিৰ সলনি পিঠাগুড়ি দিব পাৰে মোৰ যিহেতু পিঠাগুড়ি নাছিলে সেইকাৰণে মই চুজি দিলোঁ আৰু এয়া পিঁয়াজ দিলোঁ সৰু সৰুকৈ কুটি হালধি দিলোঁ আধা চামুচতকৈ অকণমান বেছি আমচুৰ পাউডাৰ দিলোঁ আৰু দি গোটেইখিনি এনেকৈ ভালকৈ মিক্স কৰিছোঁ পিঠাগুড়ি বা চুজি যিকোনো এটা দিলেই হৈ যায় আৰু ইয়াতে দিলোঁ মই এয়া কচুৰি মিঠি অলপমান এইখিনিও দিলোঁ দি গোটেইখিনি ভালকৈ মিক্স কৰিছোঁ এয়া চাওক গোটেই ইনগ্ৰিডিয়েণ্টছখিনি খুব ভালকৈ মিক্স কৰি ল'ব লাগিব এয়া মোৰ মিক্স কৰা হৈ গৈছে আৰু দেখিছে ৰংটো আপোনালোকে সেউজীয়া ৰং হৈছে ভাল লাগিছে নহয়নে আৰু এতিয়া মই এয়া নন ষ্টিক পেন এখন লৈছোঁ আৰু তাতে মই চেলো ফ্ৰাই কৰিম ডিপ ফ্ৰাই কৰা নাই খুব বেছিকৈ ভাজা খোৱাটো ভাল যিহেতু নহয় গতিকে মই ডিপ ফ্ৰাই নকৰোঁ কম তেলতে এনেকৈ চেলো ফ্ৰাই কৰি ভাজিম আৰু এয়া চাওক আপোনালোকে কম জুইত মই এনেকৈ লাহে লাহে ভাজি আছোঁ আৰু লুটিয়াই দিছোঁ যাতে জ্বলি নাযায় এনেকৈয়ে গোটেইখিনি ভাজি ল'ব লাগিব কম জুইত ৰংটো খুব ধুনীয়া হয় যিহেতু মানিমুনিখিনি একেবাৰে ফ্ৰেছ মানিমুনি হয় আৰু চিঙি আনিয়েই বনাইছোঁ গতিকে এয়া চাওক এতিয়া অকণমান ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব যাতে মচমচীয়া হয় কিন্তু ভিতৰটো খুব বেছি ফ্ৰাই হৈ নাযায় সেইকাৰণে এনেকৈ খালেও কোনো অপকাৰ নকৰে আৰু এয়া চাওক আপোনালোকে মোৰ ভজা হৈ গৈছে এতিয়া মই গেছটো কম কৰি দিছোঁ আৰু এইকেইটা উঠাই ৰাখোঁ পকৰাকেইটা যিহেতু হৈ গৈছে বেছি সময় থাকিলে জ্বলি যাব এয়া চাওক দেখাতে কিমান ক্ৰাঞ্চি লাগিছে নহয়নে বাৰু মই গোটেইকেইটা পকৰা এনেকৈ উঠাই ৰাখিলোঁ আৰু বাকী থকা পেষ্টখিনিৰেও মই গোটেইকেইটা পকৰা এনেকৈয়ে বনাই ল'ম কম জুইত আৰু কম তেল ব্যৱহাৰ কৰি বনাইছোঁ আপোনালোকে ইচ্ছা কৰিলে ডিপ ফ্ৰাইও কৰিব পাৰে এনেকৈ বাৰু আপোনালোকে আগতে পকৰা বনাই খাইছেনে জনাবচোন আৰু এই পকৰা আপোনালোকে ভাতৰ লগত চাহৰ লগত নাইবা এনেও টমেটো কেটচাপ পদিনাৰ চাটনি নাৰিকলৰ চাটনি যিকোনো চাটনিৰ লগততো খাই টেষ্ট পাব
যিসকলে এনেকৈ বনাই খোৱা নাই এবাৰ খাই চাবচোন। আৰু যদি মোৰ এই ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব। আৰু যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আজিলৈ আহোঁ, ধন্যবাদ।